হেল্ল' ফ্ৰেণ্ডছ মই ছু দুলাল আৰু আপোনালোকক সকলোকে মোৰ চেনেললৈ স্বাগতম তো আজি আমি আপোনাৰ লগত কথা পাতিম এ পি আৰ দৰমহা কিমান পায় মই অলৰেডি কমেণ্টৰ এটা পল দিছিলোঁ য'ত বহুতে কমেণ্ট কৰিছে যে মানে কমেণ্ট মানে কি টিকচিন মাৰিছে যে এ পি আৰ দৰমহাৰ ওপৰত ভিডিঅ'টো লাগে চ' মই ভাবিলোঁ যে হয় এইটো টপিকৰ ওপৰত আপোনাক ভিডিঅ' দিয়ে বনাই দিয়াটো অতি জৰুৰী কিয় জৰুৰী যিহেতু কেনেদৰে চাকৰি পোৱা নাই সেইবিলাক কেনেদৰে জানিবৰ কাৰণে বহুত হেঁপাহ বা বহুত ইচ্ছা থাকে যে মই যদি এইটো ডিপাৰ্টমেণ্টত চাকৰি পাওঁ তেতিয়াহ'লে মই কিমান টকা দৰমহা পাম হয় সেইটো এটা সময়ত আমাৰো আছিল যেতিয়া আমি চাকৰি পোৱা নাই বা চাকৰি পোৱাৰ পিছতো জানিবলৈ ইচ্ছা কৰিছোঁ যেতিয়ালৈকে আমি দৰমহাটো পোৱা নাছিলোঁ হয় সেইটো জানিলে আপোনাৰ কি লাভ যে আপুনি এটা নিজকে প্ৰাউড ফিল কৰিব পাৰিব হয় এনেকুৱা এইটো চাকৰি পালে ইমান এটা দৰমহা হ'ব যে মই যেনেকুৱাই নহওক মই এইটো চাকৰিত সোমাব লাগিব ঠিক আছে মানে এটা নিজৰ ফিল এটা কৰিব পাৰি ঠিক আছে বা আপোনালোকে মনত এটা ফিল কৰক যে মই যিটো চাকৰি এইবাৰ পাওঁ তেনেকুৱা এটা দৰমহা মই ষ্টাৰ্টিঙত লৈ ল'ম ঠিক আছে নিজকে সেইটো আপুনি প্ৰাউড কৰক যে মই এইটো কৰিব পাৰিম আৰু এইটো ডিপাৰ্টমেণ্টত মই এইবাৰ এটা চাকৰি ল'মেই ল'ম ঠিক আছে মই এইটো ভিডিঅ' বনোৱাৰ মূল উদ্দেশ্য এইটোৱে যাতে আপোনালোকে এইটো ভিডিঅ' বনাই অলপ কিবা মটিভেশ্যন পায় কিবা এটা শিকিব পাৰে কিবা এটা জানিব পাৰে মানে যাতে আপোনালোকৰ উৎসাহ বাঢ়ে তাৰ কাৰণে মই এই ভিডিঅ'টো বনাই দি আছোঁ ঠিক আছে মোৰ এইটো ইচ্ছা নাই যে মই কিমান টকা দৰমহা পাওঁ সেইটো আপোনালোকক জনাওঁ তথাপিও মই ভাবিছোঁ যে আপোনালোকে জনোৱাৰ এইকাৰণে এইটোৱেই কাৰণ কাৰণ আপোনালোকে জানে যে যদি এটা আপুনি গভৰ্ণমেণ্ট ইমপ্লয় হয় তেতিয়া আপুনি প্ৰথমতে কিমান টকা দৰমহা পাব ঠিক আছে ছ' সেইটো কাৰণে মই বনাই আছোঁ কাৰণ আপোনালোকে যদি চৰকাৰী চাকৰি পাব বিচাৰিছে তেতিয়াহ'লে আপুনি কষ্ট কৰিবই লাগিব তেতিয়া আপুনি সেই কষ্ট কৰি যেতিয়া আপুনি প্ৰথম দৰমহা যিটো পাব সেইটোৰ সমান ফিল আপুনি কেতিয়াও নাপাব আপুনি এতিয়া হয়তো চাকৰি পোৱা নাই এই কথাটো গম পে পায় যেতিয়া আপুনি চাকৰি পাব তেতিয়া আপুনি চাব আপুনি যিমান কষ্ট কৰি ট্ৰেইনিং ট্ৰেইনিঙৰ কথা নকওঁ যিমান কষ্ট কৰি আপুনি চাকৰিটো পাব সেই কষ্টখিনি গোটেইখিনি আপুনি অলপ সময়তে পাহৰি যাব কিয় পাহৰিব জানেনে যিটো প্ৰথম দৰমহা পোৱাৰ যিটো ফিল্ড সেইটো সেই গ'লকে যেতিয়া বুজি পায় যেতিয়া জীৱনৰ প্ৰথমটো টকা নিজেৰে উপাৰ্জন কৰে মানে নিজৰ দৰমহা চৰকাৰী তথাপি নিজেৰে উপাৰ্জন কৰে কিমান প্ৰাউড ফিল হয় সেইটো আপুনি যেতিয়া চাকৰি পাব তেতিয়া এই বস্তুটো ভালকৈ বুজি পাব যেতিয়া আমিও প্ৰথমতে দৰমহা পাইছিলোঁ যেতিয়া আমি ট্ৰেইনিং চেণ্টাৰত আছিলোঁ পূৰা হাল্লা হাল্লা সণ্ডগোল লৈ লাগি গৈছিল কিয় লাগিছিল গম পায় এইটো এটা বহুত নিজকে প্ৰাউড কৰিব পাৰি বহুত ভাল লাগে যে কিবা নে কিবা এটা লাইফৰ এটা ভাল কাম এটা কৰিব পাৰিছোঁ যিটো কাৰণে আজি প্ৰথমতে মানে আমি প্ৰথমবাৰৰ মানে জীৱনত মানে চৰকাৰী দৰমহা এটা পাবলৈ সক্ষম হৈছোঁ আপুনি কমেই পাওক বা বেছি পাওক সেইটো মেটাৰ নকৰে বাট আপুনি যে নিজে নিজৰ ভৰিত থিয় হৈ আপুনি যে উপাৰ্জন কৰিব পাৰিছে সেইটো হৈছে ডাঙৰ কথা আৰু মই বিচাৰোঁ আপোনালোকে সকলোকে নিজৰ ভৰিত থিয় হওক আৰু সেই টকাটো আপুনি নিজে উপাৰ্জন কৰক আৰু তাৰ লগতে নিজৰ সুখৰ লগতে যাতে ঘৰৰ ফে ফেমিলিটো আপোনাৰ শান্তিত থাকিব পাৰে সেইটো আপুনি চিন্তা কৰক তাৰ কাৰণে অলপ গুৰুত্ব দিয়ক তাৰ কাৰণে আপুনি ফেমিলিটো সুখত ৰাখিবলৈ হ'লে আপুনি সদায় এটাই কাম কৰিব লাগিব ভালকৈ প্ৰেক্টিচ কৰিব লাগিব ভালকৈ মই পঢ়িব লাগিব আপুনি আড্ডা বাজি বাদ দিব লাগিব মানে আপোনাৰ ধান্দা এটাই হ'ব লাগিব যে মই গভৰ্ণমেণ্ট ইমপ্লয় হ'বই লাগিব মই চৰকাৰী চাকৰি কৰিবই লাগিব হয় এইটো আপুনি ভাবি লওক মই আপোনাক ইয়াত বিজনেছ মেনৰ কথা কোৱা নাই মই জাষ্ট আপোনাক ইয়াতো কৈছোঁ চৰকাৰী চাকৰিৰ কথা বিজনেছটো আপুনি কৰিবই পাৰিব চাকৰি পালেও কৰিব পাৰিব নাপালেও আপুনি চাকৰি কৰিব কিন্তু আপোনাৰ মেইন হৈছে চৰকাৰী চাকৰি লোৱাটো অতি গুৰুত্বপূৰ্ণ হয় বৰ্তমান চৰকাৰী চাকৰি বৰ্তমান ট্ৰেণ্ডত চলি আছে আৰু ট্ৰেণ্ডত সকলোৱে জানে যিটো ট্ৰেণ্ড চলে সেই ট্ৰেণ্ডতে চাকৰিটো ল'ব লাগে যিহেতু বৰ্তমান গভৰ্ণমেণ্ট চাকৰিৰ ট্ৰেণ্ড আৰু মই আশা কৰোঁ সকলোৱে যিসকল কেণ্ডিডেট মোৰ ভিডিঅ' চাই সেইসকল গোটেইখিনি কেণ্ডিডেটে এদিন নহয় এদিন চৰকাৰী চাকৰি পাবলৈ সক্ষম হ'ব মোৰ এইটো ভৰসা আপোনালোকে ভালকৈ প্ৰেক্টিচ কৰি থাকক চলাই থাকক ইণ্টাৰভিউ আহি আছে বেছি দিন নালাগে আপুনি যদি হাৰ্ড ৱৰ্কিং কৰি থাকে নিশ্চয় আপুনি চাকৰি এটা পাবই পাব ঠিক আছে নিশ্চয় বুজিলে ছ' এতিয়া মই কথা পাতিম যে একচুৱেলি এ পি আৰ দৰমহা কিমান পায় চ' মই যিহেতু বৰ্তমান ট্ৰেইনিঙৰ দৰমহাটোৱে পাইছোঁ এতিয়ালৈকে মই প'ষ্টেড দৰমাহটো পোৱা নাই পষ্টেড দৰমাহ বৰ্তমান কোনেও পোৱা নাই প'ষ্টেড দৰমহাটো অলপ দেৰি হয় কি দেৰি হয় মই সেইটো আপোনাক অলপ কৈ দিম তথাপি মই জনাওঁ যে ট্ৰেইনিঙত একচুৱেলি দৰমহাটো কিমান পায় ঠিক আছে আপুনি যিহেতু এইটো ভিডিঅ'ৰ কাৰণে ইমান টাইম ৰৈ আছিলে তেনেহ'লে আজি এই টপিকটো অলপ ডিচকাছ কৰোঁ ঠিক আছে চাওক মই যিহেতু পে' চিলিপটো ওলাই লৈছোঁ একচুৱেলি মই ইচ্ছা কৰিলে মই স্ক্ৰীণতো দিব পাৰোঁ কিন্তু মই স্ক্ৰীণত মই নিদিওঁ কাৰণ আপোনালোকে কেলকুলেট কৰিব মই দৰমহাটো কিমান পাওঁ সেইটো আপোনালোকে নিশ্চয় গম পাব আৰু সেইটো নিজেই বুজি পাব ঠিক আছে চ' প্ৰথমে যদি কওঁ বেচিক পে' হয় মই বেচিক পে' কিমান টকা পাওঁ প্ৰথমতে দৰমহাত বেচিক পে' বহুত মেটাৰ কৰে আপুনি তেতিয়াই বেচিক পে' বুজি পাব যেতিয়া আপুনি এজন নিজে চৰকাৰী চাকৰি ল'ব তেতিয়া সেই ফিল্ডটো বুজি পাব যে বেচিক পে' কি বস্তু আৰু বেচিক পে' কম বা বেছি হ'লে কি হয় সেইটো মই এটা নেক্সট ভিডিঅ'ত আপোনাক ডেডিকেট কৰি এটা ভিডিঅ' বনাই দিম মই সেইটো ভিডিঅ' তেতিয়াই বনাম যেতিয়া মই মানে পষ্টেড যেতিয়া মানে হাউচ ৰেণ্ট লগত লৈ দৰমহাটো সোমাব তেতিয়াহে মই আপোনাক সেই পষ্টেডৰ পিছত মই এক্সট্ৰা কৰি মই আপোনাক বনাই দিম যে বেচিক পে'ৰ পৰা দিয়াটো কি হয় কিমানকৈ কেনেকৈ ওলায় এই পইচাটো কেনেকুৱা ক্লাছ হয় কেনেকৈ ডিডাকশ্যন হয় সেইটো মই সুন্দৰকৈ উপস্থাপন কৰিম জাষ্ট আজি ক'ম যে পইচাটো কিমান পায় ঠিক আছে তো মই আপোনাক কৈছোঁ যিহেতু মই বেচিক পে' মানে যিটো মোৰ চেলাৰী পে' চিলিপ আছে সেইটো ডাউনলোড কৰি লৈছোঁ ছ' মই এতিয়া আপোনাক কৈছোঁ বেচিক পে' পে' ইন দ্য পি বি মই বেচিক পে' কিমান পাওঁ মই ট'টেল বেছিক পে' পাওঁ চৈধ্য হাজাৰ টকা ঠিক আছে মনত ৰাখিব মই বেছিক পে' পাওঁ চৈধ্য হাজাৰ টকা আপোনালোকে কেলকুলেট কৰি ৰাখক তেতিয়া আপুনি গম পাব মই বেছিক পে' পাওঁ চৈধ্য হাজাৰ টকা আৰু লগতে গ্ৰেড পে' পাওঁ গ্ৰেড পে' কিমান পাওঁ মই গ্ৰেড পে' পাওঁ ছয় হেজাৰ দুশ টকা বেছিক পে' পাওঁ চৈধ্য হাজাৰ টকা গ্ৰেড পে' পাওঁ ছয় হেজাৰ দুশ টকা ট'টেল কিমান হ'ল সেইটো আপুনি নিজে প্লাছ কৰিব ঠিক আছে তাৰপিছত মই কিমান আৰু কি আৰু কি কিহত পইচা পাওঁ সেইটো জনাইছোঁ নেক্সট পাওঁ মই মেডিকেলত ত' মেডিকেলত কিমান পাওঁ মেডিকেলত মই ছিক্স হাণ্ড্ৰেড পাওঁ মনত ৰাখিব মেডিকেলত মই ছিক্স হাণ্ড্ৰেড পাওঁ নেক্সট আৰু এটা ফিজ আছে কম্পেনচেটৰী ফিজ কম্পেনচেটৰী ফিজত মই কিমান পাওঁ এক হাজাৰ দহ টকা কম্পেনচেটৰী ফিজত মই এক হাজাৰ দহ টকা পাওঁ তাৰপিছত যদি কওঁ আধাৰ এলাউন্স আধাৰ এলাউন্স মই কিমান টকা পাওঁ দুই হাজাৰ আঠশ পঞ্চাছ টকা হৈছে আপোনাৰ আধাৰ এলাউন্স দুই হাজাৰ আঠশ পঞ্চাছ টকা আদাৰ এলাউন্স নেক্সট যদি কওঁ ডি আৰ এন এছ এলাউন্স তো ডি আৰ এন এছ এলাউন্স মই কিমান পাওঁ মই কৈ আছোঁ মই ডি আৰ এন এছ এলাউন্স পাই আছো বৰ্তমান ন হাজাৰ দুইশ বিৰান্নব্বৈ টকা ত' ডি আৰন এছ এলাউন্স পাই আছোঁ মই ন হাজাৰ দুইশ বিৰান্নব্বৈ টকা ট'টেল মই ইমানখিনি টকা দৰমহা বৰ্তমান পাই আছোঁ বৰ্তমানলৈকে মই কোনো বেলেগ এলাউন্স এতিয়ালৈকে পোৱা নাই যিটো মই আপোনাক ক'লো যে মই যিটো পষ্টিটৰ পিছত মানে পষ্টিংছ যিটো দৰমাহ পায় সেইটো মই এতিয়ালৈকে পোৱা নাই সেইটো অলপ আকৌ হয়তো দুমাহমান সময় লাগিব কাৰণ লগে লগে বস্তু এটা নহয় এটা সময় লাগে ঠিক আছে তেতিয়া মই কিবা এলাউছ এটা পাম তাৰ লগতে মই হাউচ ৰেণ্টটো পাই যাম হাউচ ৰেণ্টত মিনিমাম আপুনি যদি ভিলেজত আপোনাৰ পষ্টিং কৰে তেতিয়াহ'লে আপুনি ফিফটিন হাণ্ড্ৰেডমান পাই যাব যদি আপুনি ধৰি লওক টাউনত পৰে তেতিয়াহ'লে আপোনাৰ টু থাউজেণ্ডমান পাব আৰু যদি চিটিত পৰে তেতিয়াহ'লে আপুনি আঢ়ৈ হাজাৰ টকা মান আপুনি বেছি পাব মানে এইখিনি আপুনি পষ্টেড হ'লে আপোনাৰ এড হৈ যায় ঠিক আছে ত' মই কিয় কিয় টকা পাওঁ সেইখিনি মই নিশ্চয় আপোনাক জনাই দিলোঁ যে বেচিক পে' চৈধ্য হাজাৰ গ্ৰেড পে' ছয় হাজাৰ দুইশ আৰু মেডিকেল ছিক্স হাণ্ড্ৰেড আৰু কম্পেনাৰী ওৱান থাউজেণ্ড ওৱান ওৱান থাউজেণ্ড টেন টেন ৰুপিছ আদাৰ এলাইন্স টু থাউজেণ্ড এইট হাণ্ড্ৰেড ফাইভ ফিফটি ৰুপিছ আৰু ডি এ পাওঁ নাইন থাউজেণ্ড টু হাণ্ড্ৰেড নাইণ্টি টু ৰুপিচ তো এইখিনি আপোনালোকে প্লাছ কৰিব এইখিনি দৰমহাৰ মই বৰ্তমানলৈকে পাইছোঁ এইটো হৈছে আপোনাৰ হেৰি দৰমহা আপোনাৰ ট্ৰেইনিঙৰ দৰমহা যিহেতু বৰ্তমানলৈকে আমি পষ্টতে দৰমহা এতিয়ালৈকে পোৱা নাই তাৰপিছত আপোনাৰ পইচা ক'ৰ পৰা ডিডাকশ্যন হয় কিমান কিমান ডিডাকশ্যন হয় এইটোও জনাটো খুবেই দৰকাৰী হয় আপোনাৰ বেচিকৰ পৰা আপোনাৰ টেন পাৰ্চেণ্ট ডিডাকশ্যন হয় ঠিক আছে মনত ৰাখিব বেচিকৰ পৰা টেন পাৰ্চেণ্ট ডিডাকশ্যন হয় কিয় ডিডাকশ্যন হয় কাৰণ আপুনি যিসকল নতুন স্কীমত চাকৰি পায় সেইখিনি হৈছে আপোনাৰ এন পি এছ আণ্ডাৰত চাকৰি পায় একচুৱেলি এপি প্ৰথমতে দৰমহা কিমান হয় ত' এইখিনি আপুনি নিজে প্লাছ কৰি চাব কিমান টকাৰ দৰমহা হয় নিশ্চয় গম পাই যাব আপুনি ঠিক আছে ত' আজিৰ ভিডিঅ'টোত এইখিনিয়ে যে একচুৱেলি এ পি আৰ ট্ৰেইনিঙৰ দৰমহা কিমান পায় সেইটো আপোনালোকে জানিব বিচাৰিছিল মই নিশ্চয় জনাই দিলোঁ আৰু আপোনালোকেও বুজি পালে চ' আশা কৰোঁ এতিয়া আপোনালোকে ভালকৈ প্ৰেক্টিচ কৰিব প্ৰিপেৰেচন কৰিব আৰু নিজকে এইবাৰ দুহেজাৰ চৌবিছত এজন চৰকাৰী চাকৰি লৈছে নিজকে ভৰিত থিয় দিব সেইটো মোৰ কামনা ত' ভিডিঅ'টো যদি ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু পাৰিলে এই ভিডিঅ'টো আমাৰ বন্ধু বৰ্গলৈ শ্বেয়াৰ কৰি দিব যাতে তেওঁলোক এই ভিডিঅ'বোৰ অলপ কিবা এটা শিকিব পাৰে কিবা এটা জানিব পাৰে তেনেহ'লে আজি ভিডিঅ'টো আমি ইয়াতে সমাপ্ত কৰোঁ